Go back, go back, go back. আজি কেইবাদিনৰ পৰা এই ৰাণীগঞ্জ উচ্চতৰ মাধ্যমিকৰ খেলপথাৰখন ইয়াৰ কৰ্তৃপক্ষই নিজ ইচ্ছামতে বন্ধ কৰি ৰাখিছে আৰু স্থানীয় যুৱকখিনিক খেলা ধূলাৰ পৰা বঞ্চিত কৰিছে, শৰীৰ চৰ্চাৰ পৰা বঞ্চিত কৰিছে, যাৰ ফলত আমাৰ ৰাণীগঞ্জৰ যুৱকখিনি বিভিন্ন ধৰণৰ নিশাজাতীয় দ্ৰব্য সেৱন কৰিব লৈছে, লগতে ড্ৰাগছ গাঞ্জা আৰু জুৱা এনেকুৱা ধৰণৰ নিশাজাতীয় বস্তুবোৰ সেৱন কৰিবলৈ লৈছে। গতিকে আমি ইয়াৰ বিৰুদ্ধে ছ'চিয়েল মিডিয়াত এটা পোষ্ট দিছিলোঁ, প্ৰতিবাদ কৰিছিলোঁ যে অতি শীঘ্ৰে আমাক এই স্কুলৰ খেলপথাৰখন মুকলি কৰি দিব লাগে। আৰু এই ছ'চিয়েল মিডিয়াৰ পোষ্টটো পাই ইয়াৰ স্কুল কৰ্তৃপক্ষই মোৰ ৰাণীগঞ্জ আঞ্চলিক ছাত্ৰ সন্থাৰ সম্পাদক মোৰ নামত ইজাহাৰ দাখিল কৰিছে। সেই পোষ্টটো দিয়াৰ কাৰণে ছ'চিয়েল মিডিয়াত পোষ্ট এটা কৰিছিলোঁ যে আমাক খেলপথাৰখন অতি শীঘ্ৰে মুকলি কৰি দিব লাগে, অন্যথা আমি ৰাজ্যৰ সহযোগত আন্দোলন কৰিবলৈ বাধ্য হ'ম। আমি ৰাজ্যৰ সহযোগত প্ৰতিবাদ কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ। আমাৰ দাবী আমাক খেলপথাৰখন মুকলি কৰিব লাগে, আৰু দ্বিতীয় নহ'লে আমি ইয়াতকৈ জংগী আন্দোলন কৰিবলৈ বাধ্য হ'ম। আৰু দ্বিতীয়তে অংগনবাদী ৱাৰ্কাৰ এজনে কেনেকৈ তাত ৱাৰ্ডিন হ'ব, হোষ্টেলৰ ৱাৰ্ডিন হ'ব পাৰিলে। আৰু দ্বিতীয় কথা, খেলপথাৰখনত দেখিছে আপোনালোকে গৰু ম'হ ছাগলী পুহিছে, আৰু দ্বিতীয়তে খেতি বাতি কৰিছে, আৰু বেলেগ ঠাইত চাকৰি কৰা মানুহ আহি ইয়াত পৰিয়াল পাতি আছে। গতিকে গোহালিও সাজিছে, ইয়াতে গৰু ম'হ পুহিছে, গতিকে এইবিলাক নচলিব। আমি তীব্ৰ ভাষাৰে গৰিহণা দিছোঁ এই এনেকুৱা কাৰ্যক, আৰু অতি শীঘ্ৰে মুকলি কৰা নহয়, আমি ইয়াতকৈ জংগী আন্দোলন কৰিবলৈ বাধ্য হ'ম।